মানে এনেকুৱা মেথড কৰে। বদৰুদ্দিন আজমলৰ ইমান টকা নাই। বদৰুদ্দিন আজমলে কৈ থাকে যে তেওঁ বহুত টকা আছে, তেওঁ আমুকক কিনিম, তামুকক কিনিম, তামুকক কিনিম, এনেকে কৈ থাকে নে নাই? এবাৰ মই শপতনামাখন দেখিহে গম পালো বেছি টকা নাই বদৰুদ্দিন আজমল। এই দুখীয়া মানুহ বদৰুদ্দিন আজমল, মোৰ নিচিনা মানুহক ক'ত কিনিব পাৰিব? অসমৰ আটাইতকৈ শক্তিশালী মানুহ, কাকো ভয় নকৰা মানুহ, এই মানুহটো কিনিবৰ কাৰণে তো হাজাৰ কোটি টকা লাগিব ন? উকিল গগৈ জিন্দাবাদ! বদৰুদ্দিন আজমল ডাঙৰীয়া ইমান ধনী মানুহ নহয় যে অখিল গগৈ কিনিব পাৰিব। বদৰুদ্দিন আজমলৰ নিচিনা এহেজাৰজন বদৰুদ্দিন আজমলেও অখিল গগৈ কিনিব নোৱাৰে। গতিকে কেতিয়াও বদৰুদ্দিন আজমল পাৰ্টিৰ হৈ সেইকাৰণে মই ভোট নিবিচাৰোঁ। 2021তো বিচৰা নাছিলো, 2021কো তেওঁলোকক সাম্প্ৰদায়িক বুলি কৈছোঁ, 2024তো কৈছোঁ, আৰু 2026ত সাম্প্ৰদায়িক বুলি কৈ তেওঁলোকক অসমৰ পৰা বিদায় দি দিম। বদৰুদ্দিন আজমলক ভোটদান নকৰোঁ বুলি কোৱাৰ কাৰণেই বদৰুদ্দিন আজমল একদম উন্মাদ প্ৰায় হৈ পৰিছে। সেইকাৰণে তেওঁ মঞ্চৰ ওপৰতে মানুহক আক্ৰমণ কৰিছে, মঞ্চৰ ওপৰতে তেওঁ নিজৰ দলৰ কৰ্মীকে আক্ৰমণ কৰিছে আৰু অখিল গগৈক মৰিব লাগে বুলি হাও দিছে, অখিল গগৈক মৰিব লাগে বুলি হাও দিছে। মোৰ চমু প্ৰতিক্ৰিয়াটো হ'ল যে কোনো সগুণৰ হাওত বুঢ়া গৰু নমৰে। এইটো বহুত ডাঙৰ কথা যে হিমন্ত বিশ্ব শৰ্মাই কৈ আছিলে যে ধুবুৰী, বৰপেটা আৰু গোৱালপাৰা এই তিনিখন ঠাইলৈ আহিলে তেখেতৰ অসমত থকা যেন নালাগে, এই তিনিখন ঠাইকে তেখেতৰ বাংলাদেশ বাংলাদেশ যেন লাগে, ইয়াৰ সকলো মানুহকে তেখেতে বাংলাদেশী বুলি কৈছিলে। কিন্তু আজি লাজ লগাকে অসমৰ মুখ্যমন্ত্রী ডাঙৰীয়া ধুবুৰীলৈ আহিছে আৰু ধুবুৰীত অসমৰ মুছলমান মিয়া সমাজক তেওঁ ভোট বিচাৰিছে। এইটো লজ্জাজনক ঘটনা হয়নে নহয়? যি মিয়া সমাজক তেখেতে বিদেশী বুলি কৈছিলে, যি মুছলমান সমাজক তেখেতে সকলোকে বাংলাদেশী বুলি কৈছিলে, সেই বাংলাদেশী বুলি কোৱা, মিয়া বুলি কোৱা আৰু অসমৰ শত্ৰু বুলি তেওঁলোকে ঘোষণা কৰা এই মুছলমান ৰাইজৰ পৰা ভোট বিচাৰিবলৈ অহাটো এটা লাজৰ কথা। এইটোৱে প্ৰমাণ কৰিছে যে খিলঞ্জীয়াৰ চৰ্দাৰ বুলি সদায় নিজকে জহাই ফুৰা হিমন্ত বিশ্ব শৰ্মা, খিলঞ্জীয়া মানুহৰ কাৰণে কাম কৰা, খিলঞ্জীয়াৰ চৰ্দাৰ বুলি কৈ থকা হিমন্ত বিশ্ব শৰ্মাক এতিয়া উজনি আৰু মধ্য অসমৰ আৰু গুৱাহাটীৰ খিলঞ্জীয়া মানুহে যেতিয়া বিদায় দিলে, এতিয়া উপায় নাইকিয়া হৈ হিমন্ত বিশ্ব শৰ্মাই ধুবুৰীত আহি তেওঁ কৈ থকা যি বাংলাদেশী, তেওঁ নিজে ঘোষণা কৰি থকা যি মিয়া মানুহ, তেওঁ ঘোষণা কৰি থকা যি বিদেশী, সেই মানুহবিলাকৰ পৰা এতিয়া ভোট বিচাৰি আহিবলৈ তেওঁ লাজ লগা নাইনে বাৰু? গতিকে মই ভাবোঁ যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ যদি সামান্যতম লাজ আছে, চৰম আছে, তেতিয়াহ'লে তেখেতে ধুবুৰীত ভোট বিচাৰিবলৈ আহিব নালাগে। ধুবুৰী, ধুবুৰীটো তেখেতে ৱাক অভাৰ দি দিব লাগে, কাৰণ তেখেতে ইয়াতে বাংলাদেশী মিয়া বিদেশী থাকে বুলি তেখেতে সদায় কৈ আহিছে। গতিকে অসমৰ মুখ্যমন্ত্ৰীক মই সেইকাৰণে আহ্বান জনাইছোঁ, যদি আপোনাৰ সঁচাকৈ সৎসাহস আছে, যদিহে আপুনি সঁচাকৈ খিলঞ্জীয়াৰ চৰ্দাৰ বুলি নিজকে ভাবে, যদিহে আপোনাক বাংলাদেশী বিদেশী মিয়াৰ ভোট নালাগে বুলি আপুনি যে কৈ থাকে সেই কথাটো যদি সঁচাকৈ কৈছে, তেতিয়াহ'লে আপুনি ধুবুৰী, বৰপেটা, গোৱালপাৰা, য'ত আপুনি কৈছিলে যে ইয়াত অসমীয়া মানুহ নাথাকে, এই অঞ্চলত ভোট বিচাৰি আহি নাহিব, আপুনি লাজ পাব লাগে ইয়াত ভোট বিচাৰি। দুটা ঘটনা দেখিবলৈ পাইছোঁ যে বদৰুদ্দিন আজমলে নিজৰ কৰ্মীকে আক্ৰমণ কৰিছে, মাৰ দিছে, প্ৰহাৰ কৰিছে, শাৰীৰিকভাৱে অত্যাচাৰ কৰিছে। আনহাতে গৌৰীপুৰত আকৌ সাংবাদিকৰ ওপৰত AIDFৰ কৰ্মীয়ে, YIDFৰ নেতাই আক্ৰমণ কৰিছে। তাৰমানে তেওঁলোকে বুজি উঠিছে যে AIDFৰ যি বিশাল সাম্প্ৰদায়িক যি কমিউনেল যিটো তেওঁলোকৰ জমিদাৰী আছিলে, সেই জমিদাৰী ভাগি গ'ল, জমিদাৰী ভাগি গ'ল, কিন্তু জমিদাৰবিলাক এতিয়াও আঁতৰি যোৱা নাই। জমিদাৰবিলাকে এতিয়াও ভাবি আছে যে তেওঁলোকৰ তলত এতিয়াও ৰায়তবিলাক আছে, কিন্তু ৰায়তবিলাক আঁতৰি গুচি গ'ল, খেতিয়কবিলাক আঁতৰি গুচি গ'ল, জমিদাৰী ভাগি গ'ল, কিন্তু এতিয়াও জমিদাৰৰ উপদ্ৰৱ, দাদাগিৰি এতিয়াও চলি আছে। কেইদিনমানৰ পাছত যেতিয়া 2024 চনৰ লোকসভাৰ নিৰ্বাচনৰ ফলাফল দিব, সেইদিনাৰ পাছৰ পৰা আৰু বদৰুদ্দিন আজমলৰ এজনো মানুহক আমি দেখিবলৈ নাপাম। 2024 চনত আমাক, আকৌ কৈছোঁ, লোকসভা নিৰ্বাচনত ধুবুৰীত আমি বদৰুদ্দিন আজমলক হৰুৱাম, নগাঁৱত আমি আমিনুল ইছলামক হৰুৱাম আৰু কৰিমগঞ্জত তেওঁলোকৰ প্ৰাৰ্থীক হৰুৱাম। 2024 চনত AIDF মুক্ত অসম হ'ব আৰু 2026 চনত আমি AIDF দলটোক BJPৰ লগতে ব্ৰহ্মপুত্ৰত সম্পূৰ্ণৰূপে দলিয়াই পেলাম। তেওঁলোকৰ এজনো বিধায়ক 2026 চনত অসমত জয়ী হ'ব নোৱাৰিব।